নমস্কার সকলকে মই ইউটিউব চ্যানেলৰ অন্য এটা ভিডিওলৈ আজি আপোনালোক সকলোকে স্বাগতম জনাইছো একদম চাদৰ মেখেলা পিন্ধি কৰি ৰেডি কিহৰ কাৰণে ৰেডি বাৰ বিয়া যিহেতু আজি জোৰোণৰ বিয়া একেলগে তো আগৰ ভিডিঅ'ত দেখাইছিলোঁ বিয়া ভাত খাবলৈ মাতিছিলোঁ বাক সেইটো কাৰণে তো ৰেডি বাকী একো কৰা নাই এতিয়া বাজি গ'ল 9টা তো যাওঁ জলদি জলদি তো তাত গৈ আপোনালোকক দেখাম তেন্তে ভিডিঅ'টো আজি ইয়াৰ পৰা আৰম্ভ কৰোঁ বিয়াত যিমান যি হয় সকলোখিনি অলপ অলপকৈ দেখাবলৈ চেষ্টা কৰিম শেষলৈকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব প্ৰীতৰ অৱস্থা নাই অলপ বেমাৰ জ্বৰ জ্বৰ চৰ্দি চব ফিলিং একদম হৈ আছে সেইটো কাৰণে ইগন'ৰ মাই ফকটীয়া ফেচ এণ্ড চকু টকু ফুলি আছে এইবিলাক অৱস্থা নাই তেন্তে ব'লক আজি ভিডিঅ'টো আপাম তো আমাৰ কইনাৰ একদম ফটোশ্বুট চলি আছে পূৰা এতিয়ালৈকে জোৰ আহি পোৱা নাই পাবহি অলপ দেৰিকৈ কইনাৰ একদম পূৰা ফটোশ্বুট চলি আছে প শিকা শিকা সব আহিছে বাকী আছে বাইদাৰ না মইনাহঁত পাই গ'লহি কইনা দেউতাক লাগিছে পাগল আহি এতিয়া কি হ'ব জোৰোণ হিমাদ্ৰী বাৰ বিয়া খোৱা বোৱা হ'ব কৃষ্ণ ইয়াতে জোৰোণ হেৰি কৰিব একদম ধুনীয়াকে জোৰোণ আহি পাই গ'লহি বাকীয়া কইনা মাক দেউতাক আৰু সকলো পৰিয়ালৰ মানুহ ৰখি আছে জোৰোণত অহা মানুহখিনিক আদৰিবৰ কাৰণে মানে দৰাঘৰ মানুহক ইয়াত ধুনীয়াকৈ নিয়ম নীতি কৰি ল'লে বাকীয়া হিমাদ্ৰী বা কানুন দেউতাকক সেৱা কৰোঁতে বাকী মই কলেজ গুচি গ'লোঁ কাৰণে গোটেইখিনি নাপালোঁ কিন্তু আহি পাই দেখিছোঁ সেই কইনা কাপোৰ কানি পিন্ধালে আৰু চবেই নাচিছে আৰু আমিও অকণমান ডান্স মাৰি দিলোঁ যিহেতু নাচাটো মেইন হয় পানী তোলা চাবলৈ আমি গোটেইকেইজনী ওলাইছিলোঁ যিহেতু ডান্স কৰিব পাম কিন্তু আমাক ইমানেই চিঞৰিলে যে ভাত খাব লাগে ভাত খাব লাগে তো আমি আধা পাই গুচি আহিলোঁ নগ'লোৱে পানী তোলা জেগালে ইয়াত ধুনীয়াকৈ একদম কইনাক নোৱাইছে তো বেয়াও লাগিছে কিন্তু উপায় নাই ফূৰ্তিও লাগিছে বা নোৱা কোৱা হৈ আছে অলপ কাণা কটা চবৰে হ'ল ছোৱালী হ'লে এইটোৱে দিগদাৰ দুখ লাগে বহুত একদম বিয়া ঘৰ পাচি ধাই আহি পাই গ'লোহি আৰু গা চা ধুই আকৌ আমি আহি গ'লোঁ কাপোৰ পিন্ধিবলৈ আমাৰ ইমান কাপোৰ পিন্ধাই আছে আৰু এই বা এজনীৰ ওচৰতে আমি সদায় কাপোৰ পিন্ধো ভালে নাছিল বা বহুত ধুনীয়া কাপোৰ পিন্ধায় বহুত একদম ধুনীয়াকৈ ফিটিংকৈ পিন্ধাই দিছে আৰু কণ্টেক্ট কৰিব পাৰে তো আমি সৰুৰ পৰা এই চুমিবাৰ ওচৰতে কাপোৰ পিন্ধো কাৰণে ভাল হ'ল বাজনী গাঁৱতে বিয়া হ'ল যদি বেলেগলৈ গুচি গ'ল হয় আমাৰ সপৰ ফুৰ বেঙেনা গুটি হ'ল হয় কিন্তু আমাৰ ভাল হ'ল আমাৰ ইহঁত দুইটাকে বাই বাই দি বা আৰু মই ওলালোঁ বিয়া ঘৰলৈ পুৰা একদম বাহঁতৰ লগত ফটোশ্বুট চলি আছে বেয়া পজ দি দি ধুনীয়া ধুনীয়া ফটো উঠিছে নাচি কৰি অৱস্থা নাই আৰু এইফালে আমাৰ মাহঁত আহিছে আমাৰ গাঁৱৰ পৰিয়াল আমাৰ অৱস্থা মোৰ খপি অৱস্থা নাই নাচি কৰি তাকো নাচি ঘৰ বাহিৰত ইহঁত দুটা ইমান ধুনীয়াকৈ বহি আছিল তো মই ভাবিলোঁ কিবা এটা খাবলৈ দিয়া যাওক সেইকাৰণে ইহঁতক কিবা এটা খাবলৈ দিলোঁ সৰুকে বেয়া ফুৰ্তি লাগিছে মনৰ মানুহজনৰ লগত বিয়া হ'ব সেইটো হয় কিন্তু দুখ লাগিছে যে মই এটা হেৰি গৈ আছোঁ ছোৱালী হ'লে এইটোৱে প্ৰব্লেম তই আমাৰ কইনা এতিয়া মই শুওঁ শুবলৈ আহিছোঁ শুই লওঁ এয়া কইনা অলপ আমি ৰাতিপুৱালৈকে থাকিম বহুত নাচিলে কিন্তু আজি দেই পুৰা নাচিছে একদম এজনীয়ে মোৰ এজনী বা আছিল যোনজনীক এটা কল কৰিলে হ'ল একে ঘৰ বিহু হ'ল ৰেকৰ্ডৰ পৰা ইমান সহায় কৰিছিলো মইতো ক'ব নোৱাৰো এজনী মোৰ ছেকেণ্ড বা হয় তোৰ বহুত ভাল লাগিছে আৰু এইবোৰ দাদাবিলাক পাই থাকিম ফাংচন হ'লে আহিবই তই ৰাতি একেলগে চাব যাওঁ তো সেয়া আমি এতিয়া শুওঁ অলপ শুই লওঁ দৰা হ'লে পাই আমাৰ দৰা আহি গ'ল হিলডল ভাঙি আহিছে আপুনি এবাৰ ৰুমত সোমাই আছিলে হিলডল ভাঙি দৰা চাবলৈ আহিছে পাই গ'লহি Thank you.
আমার দরা একদম ধুনিয়াকে সমাজত বহি ললে আমি তিনটাই দৰা ইফালে হেৰি কৰি আছে কইনা নিয়ম কৰি আছে আৰু আমি এফালে ভাত খাই আছো কৈছো খোৱাটো মেইন পূজা কৰিলেও মাংস কৰিছে কইনা ওলাই নিদিয়ে যিহেতু পোহৰ নোহোৱালৈকে আমি আড্ডা মাৰি আছো যিহেতু কইনা ওলাই দিয়া নাই সেইকাৰণে আমি চব আড্ডা চলি আছে আমাৰ নিয়া এতিয়া কেনেকুৱা লাগিছে যিহেতু কইনা বিদায় দিয়া সময় আহি পৰিল তো হিমাদ্ৰী বাই ধুনীয়াকে মাক দেউতাক জেঠাইক সকলোকে সেৱা কৰি নিয়ম নীতিৰ মাজেৰে একদম ধুনীয়াকে ঘৰৰ পৰা বিদায় দিছে আৰু মই ভিডিঅ'টো ইয়াতে সামৰিম বুলি ভাবিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব যদি কিবা ভুল ভ্ৰান্তি হয় তেন্তে ক্ষমা কৰি দিব যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ তেন্তে আজিলৈ বাই বাই।